এটা পরীক্ষা কেন্দ্রের দৃশ্য। এই বস্তা কেইখনলৈ মন কৰক। পরীক্ষা কেন্দ্রটোৰ দুৱাৰ মুখতেই সাজু কৰা হৈছে বস্তা সমূহ। এটা সময়ত বস্তাটো ভৰ্তি হৈ পৰিছে আৰু বস্তাত আবদ্ধ হোৱা সামগ্ৰী দেখি আপোনাৰ চকু কপালত উঠিব। এয়া হৈছে গণিৰগাম পৰীক্ষা কেন্দ্রৰ দৃশ্য। এইটোৱে হৈছে সেই বিশেষ পৰীক্ষা কেন্দ্ৰটো যিটো কেইদিনমান আগত ভাইৰেল হৈছিল, কিয়নো মেট্ৰিক পৰীক্ষাৰ প্ৰথম দিনা দেৱাল বগাই পৰীক্ষাৰ্থীক এই কেন্দ্ৰত যোগান ধৰা হৈছিল নকল। পিছে এই ঘটনাৰ চাঞ্চল্য পাৰ নৌযাওঁতেই পুনৰবাৰ এই দৃশ্য দেখিবলৈ পোৱা গ'ল কেন্দ্ৰটোত। বস্তাই বস্তাই উদ্ধাৰ হ'ল নকল। পৰীক্ষাৰ সময়ত পোৱা তালাচীত এইদৰে জব্দ হৈছে কিতাপ, কাগজ আৰু নকলৰ পুৰিয়া। গণিৰগ্ৰামৰ জে আৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰীক্ষা কেন্দ্ৰৰ দৃশ্য এয়া। প্ৰথম দিনা দেৱাল বগোৱা ভিডিঅ' ভাইৰেল হোৱাৰ পিছত নিৰাপত্তা ব্যৱস্থা কটকটীয়া কৰি তোলা হৈছিল। দুৱাৰ মুখতেই তালাচী চলোৱা হৈছিল। তাৰ পাছতেই দেখিবলৈ পোৱা গ'ল কেৱল যে নকলৰ ভৰসাতেই পৰীক্ষা দিবলৈ আহিছে ছাত্ৰ ছাত্ৰীসকল। এই ঘটনাৰ পিছতে তৎপৰ হৈ পৰিছে মুখ্যমন্ত্ৰী। গণিৰগাম পৰীক্ষা কেন্দ্ৰৰ পৰীক্ষা বাতিলৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। বাতিল হ'ল গণিৰগাম কেন্দ্ৰৰ মেট্ৰিক পৰীক্ষা। পৰৱৰ্তী সময়ত বিশেষভাৱে অনুষ্ঠিত কৰা হ'ব পৰীক্ষা। কাছাৰৰ ডি চি ৰিপৰ্টলৈ আমি ৱেইট কৰিছোঁ, তেওঁলোকে ৰিপৰ্ট কি আহে চাওঁ, কেনেকৈ কেনেকৈ আগবাঢ়িব লাগে। অঁ তেনেকৈ পাইছোঁ, সেইটো সম্ভৱ হ'ব নালাগে, কাৰণ কিয় তাত ফিচিঙৰ ব্যৱস্থা আছে। মোবাইল আমি মোবাইল যে নিব নালাগে, আমি মেইন গেটৰ কাষতে লিখি দিওঁ যে মোবাইল যদি নিয়ে ধৰা পৰে তিনি বছৰ এক্সপেল কৰা হ'ব। গতিকে নিয়ম কানুনবিলাক তেনেকৈ আছে, তেনেকৈ চলিও আছে, কিন্তু কেনেকৈ কি পৰিস্থিতিত ভিতৰত মোবাইল পালে সেইটো ডি চি ৰিপৰ্ট আহিলেহে আমি কথাটো গম পাম। মন কৰিবলগীয়া যে দেৱাল বগোৱা কাণ্ডত বৰ্তমানলৈকে পাঁচজনকৈ নকল যোগানকাৰী গ্ৰেপ্তাৰ হৈছে, কিন্তু ইয়াৰ পাছতো যেন পৰীক্ষা কেন্দ্ৰত শেষ হোৱা নাই নকলৰ ঘটনা। চিলচৰৰ পৰা আব্দুল হুছেইন লস্কৰ আৰু দিলীপ সিঙৰ সহযোগত ব্যুৰো ৰিপৰ্ট এন বি নিউজ।